My dear viewers and learners, welcome, namaskar. Here I am Prasenjit. Aji ei video tut agontok gunoswar babe prathom shrenir gonitor arhi MCQ kisuman postut koribole hoise. Etu part 2 hoy, iar agote part 1 upload kora hoisil. Yat দুটাকে অপশন দিয়া থাকিব শুদ্ধ অপশন দুত রাইট সেন দিব লাগে এক নম্বরটা আসলে তলর কোন ফলটো ডাঙর এটা আমি ক অপশনটো আর খ অপশনটো যদি আমি চাও তে দেখো যে খ অপশনটো যেটো ফল আছে এটো ডাঙর এখানে আমি খ অপশনটো রাইট সেন দি দিও এতে আমি দুই নম্বর প্রশ্নলৈ আগবাইলো তলর কোনটো ছবিত ছোৱালীজনী গাড়ীৰ ভিতৰত আমি যদি ছবি দুটা চাওঁ ক আৰু খ আমি দেখিছোঁ যে ক অপশ্যনত থকা ছোৱালীজনী গাড়ীৰ ভিতৰত আছে সেইকাৰণে ক অপশ্যনটো হ'ব শুদ্ধ ক অপশ্যনটো আমি ৰাইট চিন দি দিম তিনি নম্বৰ প্ৰশ্নটো আছিল তলৰ কোনটো ছবিত ঢাপৰ ওপৰত ছাগলীজনী আছে ইয়াত ক অপশ্যনটো আৰু খ অপশ্যনটো আমি যদি ভালদৰে চাওঁ আমি দেখোঁ যে খ অপশ্যনটোত থকা ছাগলীটো কি আছে ঢাপৰ ওপৰত আছে খ অপশ্যনটো হ'ব শুদ্ধ তাত আমি ৰাইট চিন দি দিওঁ চাৰি নম্বৰ প্ৰশ্নটা তলৰ কোনটো পাতল ইয়াৰ ক আৰু খ অপশ্যন দুটা যদি আমি ভালদৰে চাওঁ আমি দেখি পাওঁ যে ক অপশ্যনটোৰ কিতাপখন ডাঠ আৰু খ অপশ্যনটোৰ কিতাপখন পাতল শুদ্ধ হ'ব খ অপশ্যনটো খ অপশ্যনত আমি ৰাইট চিন দি দিওঁ এতিয়া আমি পাঁচ নম্বৰ প্ৰশ্নলৈ আগবাৰোঁ তলৰ মকৰাৰ ছবিত কেইটা ঠেং আছে এতিয়া ক অপশ্যনটো আছে ছয় খ অপশ্যনটো আছে আঠ এতিয়া আমি মকৰাৰ ঠেংকেইটা আমি গণনা কৰি লওঁ ইয়াত দেখিছোঁ যে আমি আঠটা ঠেং আছে সেইকাৰণে খ অপশ্যনটো শুদ্ধ তাত আমি ৰাইট চিন দি দিওঁ ছয় নম্বৰ প্ৰশ্নটো আছে পাঁচৰ সংখ্যাটো হ'ব ইয়াত ক অপশ্যনটো আছে আঠ খ অপশ্যনটো আছে সাত ইয়াত আমি দেখিলোঁ ছয় আছে ছয়ৰ পিছত কি আহিব ছয়ৰ পাঁচৰ সংখ্যাটো কি হ'ব আমি কি কৰিব লাগিব ছয়ৰ লগত এক যোগ কৰি দিম সাত হ'ব খ অপশ্যনটো হ'ব শুদ্ধ খত আমি ৰাইট চিন দি দিওঁ সাত নম্বৰ প্ৰশ্নটো মাজৰ সংখ্যাটো হ'ব ক অপশ্যনটো আছে পাঁচ খ অপশ্যনটো আছে সাত ইয়াত আমি দেখিলোঁ চাৰি আছে প্ৰথমে তাৰপিছত খালী আছে তাৰপিছত ছয় আছে তো চাৰি আৰু ছয়ৰ মাজত কি হ'ব নিশ্চয় পাঁচ হ'ব ক অপশ্যনটো হ'ব শুদ্ধ কত আমি ৰাইট চিন দি দিওঁ আঠ নম্বৰ প্ৰশ্নটোলৈ আহোঁ আগৰ সংখ্যাটো হ'ব ইয়াত প্ৰথমে খালী আছে তাৰপিছত পাঁচ আছে ক অপশ্যনটো আছে চাৰি খ অপশ্যনটো আছে তিনি তো পাঁচৰ আগৰ সংখ্যাটো কি হ'ব আমি কি কৰিব লাগিব পাঁচৰ পৰা এক বিয়োগ কৰি দিব লাগিব পাঁচৰ পৰা এক বিয়োগ কৰিলে কি হ'ব চাৰি ক হ'ব শুদ্ধ কত আমি ৰাইট চিন দি দিওঁ এতিয়া আমি ন নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ তলৰ ছবিবোৰ গণনা কৰি সংখ্যা লিখা ক অপশ্যনটো আছে আঠ খ অপশ্যনটো আছে ছয় এতিয়া আমি গণনা কৰিলোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তো ক অপশ্যনটো হ'ব শুদ্ধ কত আমি ৰাইট চিন দি দিওঁ দহ নম্বৰ প্ৰশ্ন তলৰ কোনটো সংখ্যা সৰু ইয়াত দুই আৰু ছয় দি আছে এই দুই আৰু ছয়ৰ মাজত কোনটো সৰু বাৰু ক অপশ্যনটো আছে দুই খ অপশ্যনটো আছে ছয় নিশ্চয় দুই সৰু সেইকাৰণে ক অপশ্যনটো শুদ্ধ কত আমি ৰাইট চিন দি দিওঁ এঘাৰ নম্বৰ প্ৰশ্নটো আছিল তলৰ আকৃতিটোৰ নাম তলত আমি আকৃতি এটা দেখিছোঁ এইটো কি নাম হয় বাৰু ক অপশ্যনটো আছে তিনিকোণীয়া খ অপশ্যনটো আছে ঘূৰণীয়া আমি দেখিলোঁ যে এইটো এটা ঘূৰণীয়া আকৃতি খ অপশ্যনটো হ'ব শুদ্ধ ইয়াত আমি ৰাইট চিন দি দিওঁ
12 নম্বৰ প্ৰশ্নটো 5 যোগ 3 সমান কিমান ক অপচনটো আছে 8 খ অপচনটো আছে 9 5ৰ লগত 3 যোগ কৰিলে কিমান 8 হ'ব ক অপচনটো হ'ব শুদ্ধ কত আমি ৰাইট চিহ্ন দি দিওঁ আমি এইদৰেও কৰিব পাৰোঁ 5 যোগ 3 প্ৰথমে 5 5টা আছ পাইলোঁ তাৰ পিছত 3 3টা আছ পাইলোঁ তামি যদি আটাইকেইটা আছ গণনা কৰোঁ 8 পাম তাৰমানে 8 হ'ব যোগফল 13 নম্বৰ প্ৰশ্নটো এটা পাচিত 7টা আম আৰু 9টা আপেল আছে পাচিটোত মুঠতে কিমানটা ফল আছে ক অপচনটো আছে 17 খ অপচনটো আছে 16 তাৰমানে মুঠতে ওলাব গৈছে পাচিত থকা আপেল আৰু আমৰ সংখ্যা প্ৰথমে আমি কি কৰিম 7টা আছিলে আম 7টা আছ পাৰিম তাৰপিছত 9টা আপেল আছিলে 9টা আছ পাৰিম তো আমি যোগ কৰিলে কিমান পাম 16 এতিয়া আমি দেখিলোঁ যে খ অপচনটো শুদ্ধ খ অপচনটোত ৰাজচিন দিম চৈধ্য নম্বৰ প্ৰশ্নটো আছিল 9-3 সমান কিমান ক অপচনটো আছে 5 খ অপচনটো আছে 6 নৰ পৰা আমি যদি 3 বিয়োগ কৰোঁ কিমান পাম 6 খ অপচনটো বহুদ্ধ খ অপচনটোত আমি ৰাজচিন দি দিম আমি এইদৰে কৰিব পাৰোঁ প্ৰথমে 9টা আমি আছ পাৰিলোঁ তাৰপিছত কি কৰিম আমি 3টা আছ কাটি দিম যিহেতু বিয়োগ 3 কৰিব লাগিব তো কেইটা থাকিলে এতিয়া 6 তাৰমানে 9ৰ পৰা 3 বিয়োগ কৰিলে 6 15 নম্বৰ প্ৰশ্নটো গছৰ ডালত 5টা চৰাই আছিল 2টা উৰি গ'ল ডালত চৰাই থাকিল ক অপচনটো আছে 3টা খ অপচনটো আছে 5টা তাৰমানে গছৰ ডালত 5টা চৰাই আছিলে প্ৰথমে 5টা চৰাই 5টা বি দিলোঁ ধৰা তাৰপৰা 2টা উৰি গ'ল 2টা আমি কাটি দিলোঁ তাৰমানে উৰি গ'ল এতিয়া আমি কেইটা থাকিলে 3টা তেনেহ'লে ক অপচনটো হ'ব শুদ্ধ কত আমি ৰাজচিন দি দিওঁ এতিয়া আমি 16 নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ 20ত কেই দ আছে ক অপচনটো আছে 1 দ খ অপচনটো আছে 2 দ 20ত কেই দ আছে বাৰু দ 2 দ তেনেহ'লে আমি প্ৰথমে কি কৰিব পাৰোঁ এইদৰে আমি 20টা আছ পাৰি ল'লোঁ এই আছ পৰাৰ পিছত আমি কি কৰিম 10টা দাটাকে আমি মিলাই ৰাউণ্ড দি দিলোঁ এতিয়া কেইটা পালোঁ দ 2টা তেনেহ'লে খ অপচনটো শুদ্ধ খত আমি ৰাজচিন দি দিওঁ সোতৰ নম্বৰ প্ৰশ্ন তলৰ খালী বাকচত কি সংখ্যা হ'ব ইয়াত 6 আছে 7 আছে তাৰপৰা খালী বাকচটো আছে তাৰপৰা 9 আছে আমি যদি একাদক্ৰমে গণনা কৰোঁ 6, 7, 8, 9 হ'ব 8 হ'ব বাকচত ক অপচনটো আছে 8 আমি কত আমি ৰাজচিন দি দিওঁ ওঠৰ নম্বৰ প্ৰশ্নটো 1-10-6-1 কিমান হ'ব বাৰু ক অপচনটো আছে 15 খ অপচনটো আছে 16 1-10-6-1 হ'লে কি হ'ব 1-10-6 কিমান হয় 16 খ অপচনটো হ'ব শুদ্ধ খত আমি ৰাজচিন দি দিওঁ ঊনৈছ নম্বৰ প্ৰশ্নটোলৈ আগবাৰোঁ 27ৰ এককৰ অংকটো হ'ব ক অপচনটো আছে 7 খ অপচনটো আছে 2 27ৰ এককত কি আছে বাৰু 7 তেনেহ'লে ক অপচনটো হ'ব শুদ্ধ আমি এইদৰে চাব পাৰোঁ যেনেকৈ একক দশক লিখি দিছোঁ তো এককত কি আছে 7 আৰু দশকত কি আছে 2 তেনে ক অপচনটো শুদ্ধ 20 নম্বৰ প্ৰশ্নটো তলৰ কোনটো ছবি চুটি আমি যদি ভালদৰে ক আৰু খ এই ছবি দুটা চাওঁ দেখি পাম যে খ অপচনটোৰ যিটো ছবি আছে এইটো দীঘল আৰু ক অপচনটোৰ ছবিটো চুটি তেনেহ'লে ক অপচনটো বহুত কত আমি ৰাজচিন দি দিওঁ থেংকছ ফৰ ৱাচিং সন্মানীয় শিক্ষাগুৰুসকল যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে ছাত্ৰ ছাত্ৰীলৈ শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ থেংক ইউ ছ' মাছ